hello friends welcome to my channel i tutorial at the red in this particular video i'm going to discuss most important MCQ question from teaching afternoon section let's start first question blackboard can be included in which group or category of teaching age

বা তেওঁ ষ্টুডেণ্টৰ কাৰণে সহজে বুজি পাব পাৰে তাৰ কাৰণে টিচিং এইডবিলাক মেইনলি কিয় ইউজ কৰা হয় যাতে যিখিনি কনচেপ্টবিলাক লেচন বিলাক কি কৰিব পৰা যায় ইণ্টাৰেষ্টিংলি এণ্ড কি হয় মিনিংফুলী যাতে ষ্টুডেণ্টক ভালকে বুজাব পৰা যায় আৰু সেইকাৰণে কি হয়

অডিঅ' এণ্ড ভিজুৱেল এইড সেই তিনিটা কেটেগৰীত অপচন সেইটো হ'ব কি বি আৰু সেই গোটেই যিটো আমাৰ যিটো টাইপ অফ টিচিং এইড সেইটো আমাৰ টিচিং টপিক হয় সেইটো পঢ়াটো আমাৰ বহুত জৰুৰী হয় ফ্ৰম দা এক্সাম পইণ্ট অফ ভিউ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং ইজ নট এ লেভেল অফ টিচিং লাৰ্ণিং ইয়াত আমাক সোধা হৈছে যে কোনটো টিচিং লাৰ্ণিঙৰ কি হয় লেভেল নহয় আমি জানো যে কি হয় যে লেভেল অফ যিটো টিচিং যে লেভেল অফ টিচিং এটা টিচিং এপ্লিটিউডৰ এটা ইম্পৰ্টেণ্ট টপিক হয় আৰু লেভেল অফ টিচিংটোক আমি কি কৰোঁ মেইনলি আমি তিনিটা ভাগত ভাগ কৰোঁ যে মেইনলি আমি তিনিটা ভাগত ভাগ কৰোঁ যে প্ৰথম যিটো আহে সেইটো হৈছে মেমৰি লেভেল অফ টিচিং দুই নম্বৰতে আহিব আণ্ডাৰষ্টেণ্ডিং লেভেল অফ টিচিং তিনি নম্বৰতে আহিব ৰিফ্লেক্টিভ লেভেল অফ টিচিং মানে আমাৰ একেবাৰে ল'য়েষ্ট লেভেল যে ল'য়েষ্ট লেভেলৰ পৰাই ষ্টাৰ্ট হয় একেবাৰে হায়েষ্ট লেভেললৈকে ল'য়েষ্ট লেভেলত মেমৰি লেভেল আহিব তাৰপিছত আণ্ডাৰষ্টেণ্ডিং লেভেল আহিব তাৰপিছত কি হ'ব ৰিফ্লেক্টিভ লেভেল আহিব আৰু নিজৰ মেমৰি যিটো লেভেল অফ টিচিং সেইটো কি বুলি কোৱা হয় যে লেষ্ট থটফুল নেচ টিচিং বুলি কোৱা হয় আৰু সেইকাৰণে কি হ'ব যে ইয়াত যিহেতু আমাৰ টিচিং লেভেল অফ টিচিংটো তিনিটা হয় ইয়াত যে ডিফাৰেঞ্চ ডিফাৰেঞ্চিয়েচন বুলি এটা কোনো লেভেল নাথাকে সেইকাৰণে ইয়াত কাৰেক্ট অপশ্যনটো হ'ব কি যে ই প্ৰথম আমি কওঁ মেমৰি লেভেল সেইটো একেবাৰে ল'য়েষ্ট লেভেলত থাকিব যে লেষ্ট থটফুলনেচ বুলি কোৱা হয় ইয়াত যে ৰিফ্লেক্টিভ লেভেলটোক থটফুলনেছ টেচিং বুলি কোৱা হয় আৰু ইয়াত যিটো মোষ্ট থটফুলনেছ টেচিং বুলি কোৱা হয় ৰিফ্লেক্টিভ লেভেলটোক আৰু আণ্ডাৰষ্টেণ্ডিং যিটো লেভেল সেইটোক কি বুলি কোৱা হয় যে থটফুলনেছ টেচিং বুলি কোৱা হয় মানে একেবাৰে ইয়াত আমি হৈছে মেমৰী লেভেলটো ল'য়েষ্ট লেভেল ইজাৰপ্ৰেটিং হিচ হাৰফৰ্মাৰ্ম অফ দিয়াৰ ওৱেল

এণ্ড অফ দা এণ্ড অফ দা ইনষ্ট্ৰাকচন বা এণ্ড অফ দি কোৰ্চ কোৰ্চটো শেষ হোৱাৰ পিছত যিটো টেষ্ট হ'ব সেইটো হৈছে টিচাৰ ৱেলনেছ লাইফ ষ্টাইল এভিডেঞ্চিয়েল বিহেভিয়াৰ যিহেতু ইয়াত এটা কি হৈছে এইটো এটা ক্ৰাইটেৰিয়া ৰিলেটেড হয় যে সেই ভাল ওৱেশটো সেইকাৰণে ইয়াত কাৰেক্ট অপচনটো হ'ব কি যে কাৰ্টিয়ন ৰেফাৰেঞ্চ টেষ্টিং মানে ক্ৰাইটিয়ন যিটো ৰেফাৰেঞ্চ যিটো টেষ্টিং তাত কি হয় যে আমাৰ যিটো পাৰফৰ্মেঞ্চ অফ ইভালিউচন যে পাৰফৰ্মেঞ্চ অফ ইভালিউচনটো কি কৰা হয় ইজ কম্পেয়াৰ্ড ইজ টেষ্টিং উইথ কম্পেয়াৰিং টু দ্য ষ্টেণ্ডাৰ্ড ক্ৰাইটেৰিয়া যে এটা কি কি থাকে এটা ক্ৰাইটেৰিয়া থাকিব এটা ষ্টেণ্ডাৰ্ড ফৰ্মেট এটা ক্ৰাইটেৰিয়া থাকিব বি ডিটাৰ্মাইন ক্ৰাইটেৰিয়া থাকিব আৰু সেই ক্ৰাইটেৰিয়াটোৰ লগত কম্পেয়াৰিং কৰি বা তাক কি কৰি ৰেফাৰেঞ্চিং কৰি পেলানি কি কৰা হয় ইয়াত ইভালিউচন কৰা হয় সেইকাৰণে ইয়াত যিহেতু কাৰেক্ট অপশ্যনটো হ'ব কি

জানিবৰ কাৰণে বা ষ্টুডেন্টৰ ফিডবেকটো পাবৰ কাৰণে কি কৰা হয় এটা টেষ্ট লোৱা হয় আৰু যদি সেই টেষ্টটোত ষ্টুডেন্ট যদি ফেইলছ হয় ইটছ মিনছ কি যে টিচাৰজনে তেওঁ যিটো মেথডত টিচিং কৰিছে সেই মেথডটো কি হ'ব পাৰে শুদ্ধ নহ'ব পাৰে তেতিয়া তেওঁ মেথডটো চেঞ্জ কৰিব বা তেওঁ কি হয় টিচিংটো ইফেক্টিভনেছ নহ'ব পাৰে সেইকাৰণে কি হয় যে ইয়াত ৱেন ষ্টুডেণ্ট ফেইল ইন এ টেষ্ট ইট ইজ দ্য টিচাৰ হ' ফেইলছ এইটো এটা আছে যে কাৰেক্ট ষ্টেটমেণ্ট নেক্সট এভৰি টিচিং মাষ্ট এনচিঅৰিং দ্য লাৰ্ণিং যিটোতো ষ্টেটমেণ্ট হয় যে টিচিং লাৰ্ণিং যিটো ৰিলেশ্যনশ্বিপত যিটো ষ্টেটমেণ্টটো যদি আমি চাওঁ যে প্ৰত্যেক টিচিঙে কোনটোৰ ওপৰত ইম্পৰ্টেঞ্চ দিয়ে এনচিঅৰিং দ্য লাৰ্ণিং সেইটো হৈছে মেইন অবজেক্টিভ অফ টিচিং থাৰ্ডটো কৈছে যে দেয়াৰ কেন বি টিচিং উইডাউট লাৰ্ণিং টেক লাৰ্ণিং টেক বেছ যে এই ষ্টেটমেণ্টটো কি হয় যে ইয়াৰ লগত কি আছে যে মিল আছে দেয়াৰ কেন বি টিচিং দে উইডাউট লাৰ্ণিং টিক লাৰ্ণিং টিক লৈছ সেইটো এটা কি হয় টিচিং যিটো লাৰ্ণিং যিটো আমি যদি কনচেপ্টত চাওঁ ৰিলেশ্যনশ্বিপত যদি চাওঁ সেইটো এটা কাৰেক্ট ষ্টেটমেণ্ট হয় সেইটো এটা হ'ব চাৰি নম্বৰটো কৈছে যে দেয়াৰ কেন বি ন' লাৰ্ণিং উইডাউট টিচিং যে এইটো কি হয় ষ্টেটমেণ্টটো ইনকাৰেক্ট হয় যে টিচিং লাৰ্ণিং যিটো যদি কনটেক্সত কি হয় বিকজাৰ্ণিং কি হ'ব পাৰে যে উইডাউট টিচিং উইডাউট টিচিং নোহোৱাকে কি হ'ব পাৰে কেনেকৈ হ'ব পাৰে চাপ'জ চেল্ফাইৰেক্টেড যিটো আমাৰ লাৰ্ণিং সেইটো সেই থ্ৰুৱেদি লাৰ্ণিং হ'ব পাৰে এক্সপ্লৰেশ্যন থ্ৰুৱেদি হ'ব পাৰে অবজাৰ্ভেশ্যন থ্ৰুৱেদি হ'ব পাৰে ট্ৰাইলছ এণ্ড এৰো সেই তেনেকুৱা ধৰণৰ যোগেদি কি হ'ব পাৰে যে লাৰ্ণিং হ'ব পাৰে সেইকাৰণে কি হয় যে উইাউট টিচিঙৰ কি ল্নিং হ'ব পাৰে কি হ'ব এজন টিচাৰে কি হয় তেওঁ অকল টিচিঙে নকৰে তেওঁ লাৰ্ণিঙো কৰে বিকজ তেওঁ হলে তেওঁ যিটো নলেজেবল হৈ থাকিবলৈ হ'লে তেওঁ চাবজেক্ট মেটাৰৰ ওপৰত এটা ড'মিন ৰাখিবলৈ হ'লে লাৰ্ণিং কৰিবই লাগিব তেতিয়া তেওঁ কি হয় তেওঁ টিচিং যিটো লেভেল সেইটো ইফেক্টিভনেছ হওক যে ডি এল লাৰ্ণিং ইমপ্লাইজ ৰুট লাৰ্ণিং এইটো এটা ট'টেলি এটা ইনকাইৰেক্ট যিটো ষ্টেটমেণ্ট হয় ইন কনটেক্স টু টিচিং লাৰ্ণিং ৰিলেচনশ্বিপ বিকজ কি হয় যে ডি এল লাৰ্ণিং মানে কি ৰিয়েল লাৰ্ণিং মানে হৈছে যেতিয়া কি হয় আণ্ডাৰষ্টেণ্ডিং কৰিব পৰা যায় যেতিয়া ষ্টুডেণ্টৰ নলেজ গেইন হয় সেইটোক আমি কি বুলি কওঁ যে ডি এল লাৰ্ণিং বুলি কওঁ বা যেতিয়া তেওঁৰ নলেজটো কি কৰিব পাৰে প্ৰেক্টিকেল যে আমি শিকো সেইটোকাৰ্ণিং বুলি কওঁ কি কৰা হয় মানে মেমৰাইজেচনটো যাতে ষ্ট্ৰং হয় যে তেওঁ যাতে যোগেদি যে কনচেপ্ট চলে তেওঁ কিমান আণ্ডাৰষ্টেণ্ড কৰিব পাৰিছে বা তেওঁ কনচেপ্টটো কিমানটো লেভেলত বুজি পাইছে সেইটোৰ ওপৰত ইম্পৰ্টেঞ্চ দিয়াৰ নহয় জাষ্ট তেওঁ কি কৰে সেইটো ৰিপিটেশ্যনৰ যোগেদি বাৰে বাৰে তেওঁ ৰিপিটেশ্যন কৰি তাক কি কৰি লয় মেমৰাইজ কৰি লয় যাতে তেওঁ যে সেইটো ৰিকল কৰি থাকিব পাৰে যাতে তেওঁ সহজে পাহৰি নাযায় সেইটোক আমি কি বুলি কওঁ ৰুট লাৰ্ণিং বুলি কওঁ আৰু সেইকাৰণে কি হয় ৰিয়েল লাৰ্ণিংটো কেতিয়াও ৰুট লাৰ্ণিঙত নপৰে সেইকাৰণে আমি চালোঁ যে ইয়াত কোনকেইটা ষ্টেটমেণ্টে ষ্টেটমেণ্ট কাৰেক্ট হৈছে এক নম্বৰটো কাৰেক্ট দুই নম্বৰটো কাৰেক্ট তিনি নম্বৰটো কাৰেক্ট আৰু পাঁচ নম্বৰটো কাৰেক্ট মানে এইকেইটা সেই কাৰেক্ট ষ্টেটমেণ্টকেইটাই কি কৰিছে সেইটোৰ লগত লিংক আছে সেইকাৰণে আমাৰ ইয়াত কাৰেক্ট যিটো অপশ্যন কি হ'ব ইয়াত এক দুই তিনি

যে সেইকেইটাৰ লগত কি ক'ব লাগে মেটচিং কৰিব লাগে কোৰ্চটো চলি থকা সময়তে যিমান বিলাক ইভালিউচন হয় সেইটো হৈছে ফৰ্মেটিভ ইভালিউচন ইয়াত আমি চাইছো যে চলি থকা সময়ত হয় বা ক্লাছৰুমত হ'ব পাৰে এটা চেপ্তাৰ শেষ হোৱাৰ পিছত হ'ব পাৰে বা ইউনিটটোত শেষ হোৱাৰ পিছত হ'ব পাৰে যে সেইকাৰণে কি হয় ফৰ্মেটিভালিউচন কাৰ লগত মিলিব কুইজেছ এণ্ড ডিচকাশ্যন টেষ্ট যিটো গ্ৰেডিং কৰা হয় বা ৰেংক দিয়া হয় সেইটো হৈছে যে

পাঠন একাডেমিক হওক গোটেইখিনি কি হয় দিশ চাই মেলি কি কৰা হয় ইয়াত ইভালুৱেশ্যন কৰা হয় নেক্সট আহিলে কি যে নৰ্ম চেণ্ড কাইটিৰন ৰেফাৰেঞ্চ টেষ্ট এতিয়া আমি কৈছিলোঁ যে নৰ্ম ৰেফাৰেঞ্চ টেষ্টত কি কৰা হয় কি কৰা হয় ইয়াত এজন ষ্টুডেণ্টৰ যিটো পাৰ্ফমেঞ্চ সেই পাৰ্ফমেঞ্চটো কি হয় এটা নৰ্মি গ্ৰুপ থাকে চাপজ নৰ্ম ইং গ্ৰুপ সেই গ্ৰুপটোৰ লগত কম্পেয়াৰ কৰি পেলাইনি কি কৰা হয় ইভালুৱেশ্যন কৰা হয় চাপজ বোলে নৰ্মি গ্ৰুপটো যেনিবা বোলে পঞ্চাছটা ষ্টুডেণ্ট আছে তেতিয়া পঞ্চাছটা ষ্টুডেণ্টৰ ইভালুশ্যনটো কেনেকৈ

কৰা হয় কম্পেয়াৰ কৰি পেলানি কি কৰা হয় ইভালুচন কৰা হয় সেইকাৰণে ইয়াত সেই ডি টো কাৰ লগত মিলিব সেই ডিটো মিলিব ইয়াত কি হ'ব দুই নম্বৰটোৰ লগত মিলিব তেতিয়াহ'লে আমি চালো যে এটো কাৰত মেলিছে চাৰি নম্বৰ লগত মিলিছে এ ফ'ৰ বি টো কাৰ লগত মেলিছে বি টো তিনি নম্বৰৰ লগত মিলিছে ঠিকে আছে চি টো কাৰ লগত মেলিছে চি টু ওৱানৰ লগত মিলিছে ঠিকে আছে ডি টো কাৰ লগত মিলিছে যে ডি টো টু লগত মিলিছে সেইকাৰণে আমি ইয়াত কিন্তু ক'লোঁ যে অপশ্যন এ অপশ্যন এটো কি হয় যে কাৰে কয় থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল লাগিছে দেন লাইক কৰি দিব আৰু ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিব যদি কিবা সুধিব লগা থাকে দেন মোক এই নাম্বাৰটোত কণ্টেক্ট কৰিব available in Telegram and WhatsApp also. Again, thank you.